শৰতৰ ৰাতি অতি বিতুপন, ৰাসক্ৰিয়া কৰিতে কৃষ্ণত ভৈলামন, ৰাজ্যত সমাগত শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ। বৃন্দাবনলৈ পৰিণত হ'ব ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ৰাসথলীসমূহ। ৰাজ্যৰ চৌদিশে এতিয়া ৰাসৰ প্ৰস্তুতি। ভগৱান শ্ৰীকৃষ্ণৰ বন্দনাৰে মুখৰিত হৈ পৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ আখৰা গৃহসমূহ। এয়া টিয়কৰ দৃশ্য। ৰাসত ব্যৱহৃত বিভিন্ন মুখাসমূহ নিৰ্মাণত এতিয়া এনেদৰেই ব্যস্ত হৈ পৰিছে শিল্পীসকল। টিয়কৰ বনাই দুৰ্ভাতৃ লৱ আৰু কুশৰো এতিয়া ব্যস্ততাৰ সীমা নাই। কেইবাখনো ৰাসত ব্যৱহাৰ কৰিবলৈ ঘৰৰ চোতালত সাজি ওলোৱা মুখাসমূহত শেষ পৰখ দিয়াত ব্যস্ত দুই শিল্পী ভাতৃ। উল্লেখযোগ্য যে এই দুই শিল্পীয়ে কেৱল মুখা নিৰ্মাণ কৰাৰ সমান্তৰালকৈ মুখা অভিনয়ৰ প্ৰদৰ্শন কৰে ৰাসৰ মঞ্চত। হয়, আমি ৰাসৰ প্ৰস্তুতি চলাই থকা হৈছে। আমি খুব বেছিকৈ ভাওনাই আমি কৰি থাকোঁ। আমাৰ এইবাৰ আঠখনকৈ আমি ৰাস কৰিবলৈ ওলাইছোঁ। তিনিখন আমাৰ একেদিনাই ৰাস হ'ব, এখন আমাৰ মুকলি মঞ্চত হ'ব, দুখনকৈ আমাৰ ষ্টেজ প্ৰগ্ৰেম হ'ব। ই আমাৰ লগত 10-12জনতকৈ ওপৰতে হ'ব ল'ৰা, কাৰণ আমাৰ ৰাস একেদিনাই তিনিখন হ'ব। আমি এই ক্ষেত্ৰত ক'ব বিচাৰিছোঁ চৰকাৰক, আমাৰ এই ৰাসৰ যিখিনি বস্তু আমি বনাইছোঁ সেইখিনি বা আগৰো বস্তুখিনি আমাৰ সুৰক্ষা কৰি থ'বৰ কাৰণে আমাৰ ঘৰ এটা অতি প্ৰয়োজন। তথাপিতো আমি চৰকাৰক এই চেনেলৰ যোগে আমি অনুৰোধ জনাইছোঁ। ক'ভিডৰ বছৰ খুব কষ্টই গ'ল। আমি পকা কাম, ৰঙৰ কাম মানুহৰ ঘৰত কৰি পেলাই আমি যেনে তেনে ল'ৰাবোৰক আমি চলিবলগীয়া হ'ল। এয়া বিশ্বনাথৰ দৃশ্য। বিশ্বনাথতো চলিছে কেইবাখনো ৰাসৰ আয়োজনৰ প্ৰস্তুতি। বিশ্বনাথ ঘাটৰ নতুন গাঁৱৰ শিশুৰ পৰা আৱাল বৃদ্ধ বনিতালৈকে সকলো ওলাই আহিছে ৰাসৰ আখৰাথলীলৈ। পূৰ্ণোদ্যমে চলিছে ৰাসৰ আখৰা। কোভিড প্ৰটকলৰ প্ৰতি লক্ষ্য ৰাখি অহা 20-21 নৱেম্বৰত দুদিনীয়াকৈ কাৰ্যসূচীৰে সীমিত নৃত্যনাটিকাৰে অনুষ্ঠিত হ'ব এই ৰাসভাগ। উক্ত ৰাসভাগত সকলোৰে সহায় সহযোগিতা আৰু উপস্থিতি কামনা কৰে আয়োজক সমিতিয়ে। আৰু পৰম্পৰাভাৱে আমাৰ এই ৰাস উদযাপন কমিটি পৰম্পৰাকৈ চলি আহি আছে। আৰু চৰকাৰে যি কোভিড প্ৰতিকূলৰ নিৰ্দেশনা দিছে, SOP নতুন, সেই SOPৰ মানি চলি আমাৰ কমিটিখনে, এই উদযাপন কমিটিয়ে এই ৰাসভাগ আমাৰ সুচাৰুৰূপে চলাই নিব। চৰকাৰৰ যি নীতি নিয়ম আছে সেইখিনি আমি পালন কৰিম, আৰু যাতে চৰকাৰো দুখত নপৰে, আমাৰ কমিটিখনো দুখত নপৰে। ইতিহাস প্ৰসিদ্ধ এই গুপ্তকাশী বিশ্বনাথ, বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি, আৰু এই বিশ্বনাথ ঘাটতেই সুদীৰ্ঘ 46 বছৰে বিশ্বনাথ ঘাট সাৰ্বজনীন ৰাস উৎসৱ বহুত ঘাট প্ৰতিঘাত নেওচি এই অঞ্চলৰ পূৰ্বপুৰুষসকলে আমাৰ আয়োজন কৰি আহিছিল। আৰু গুৰুজনাৰ অমৰ সৃষ্টি কেলিগোপাল নাটক মূল আধাৰ হিচাপে লৈ বিভিন্ন নৃত্যনাটিকাৰ মাধ্যমেৰে ভাগৱতৰ 10ম স্কন্ধৰ গুণানুকীৰ্তন, এই শ্ৰীকৃষ্ণৰ ৰাসলীলা আমি পৰম্পৰাগতভাৱে সম্পূৰ্ণ ধাৰ্মিক ৰীতি নীতিৰে এই অঞ্চলবাসী সমূহ জাতি জনগোষ্ঠীয়ে আন্তৰিকতাৰে এই উদযাপন কৰি আহিছোঁ। আৰু অহা 20 আৰু 21 নৱেম্বৰ 2021 তাৰিখে বিশ্বনাথ সাৰ্বজনীন ৰাস মহোৎসৱৰ গৌৰৱ উজ্জ্বল 46তম বৰ্ষ। সেয়েহে এই 46তম বৰ্ষৰ দুইদিনৰ কাৰ্যসূচীত অঞ্চলবাসী সমূহ ৰাইজৰ লগতে বিশ্বনাথ অসমবাসী সমূহ ৰাইজক এই পবিত্ৰ দিনত উপস্থিত হ'বলৈ আমি আয়োজক সমিতিৰ তৰফৰ পৰা আন্তৰিকতাৰে আহ্বান জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।